দুপৰীয়া সংবাদৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিৰোধী ঐক্য মঞ্চৰ তীৱ প্ৰতিবাদ বিজুলী ভৱনৰ সন্মুখত বিৰোধী ঐক্য মঞ্চ সাব্যস্ত কৰিলে প্ৰতিবাদ ৰাজ্য জুৰি স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ চৰকাৰে সংস্থাপন কৰা স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে শুকুৰবাৰে বিৰোধী ঐক্য মঞ্চই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে গুৱাহাটীৰ বিজুলী ভৱনৰ সন্মুখত বিৰোধী ঐক্য মঞ্চই সাব্যস্ত কৰে প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে বিজুলী ভৱন ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰা বিৰোধী ঐক্য মঞ্চক ৰোধিবলৈ পৰে পৰা দেখা গ'ল নিৰাপত্তা বাহিনীৰ ভিৰ যুদ্ধকালী প্রস্তুতি বিজুলী ভবনের সম্মুখত আরক্ষী আর অর্ধসামরিক বাহিনী অবস্থান গ্রহণ করে ইফালে চৰকাৰৰ বাধা সত্ত্বেও বিরোধী ঐক্য নেতা প্রতিবাদ সাব্যস্ত করে স্মার্ট মিটার সংস্থাপনের বিরোধিতা করে এই সিদ্ধান্ত প্রত্যাহারের দাবি জানায় প্রতিবাদস্থলীত কংগ্রেসের বিধায়ক নুরুল হুদা নন্দিতা দাস আর সি পি আই মনোরঞ্জন তালুকদারে ভাগ লয় বিরোধী ঐক্য মঞ্চের বিজুলী ভবন ঘেরাও কার্যসূচী এনে ধরনের প্রতিবাদ সাব্যস্ত করে স্মার্ট মিটার সংস্থাপনের বিরোধিতার বিজুলী ভবন ঘেরও করেছে বিজুলী ভবনের সন্মুখত নিরাপত্তা

বেৰিকেড ভঙাৰ চেষ্টা ফালে নিৰাপত্তা বাহিনীয়ে তেওঁলোকক বাধা প্ৰদান কৰিছে আৰু বিজেপি গ' বেক হিমন্ত বিশ্ব শৰ্মা হাই হাই ধ্বনিৰে তেওঁলোকে প্ৰতিবাদী সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু লগতে বিশেষকৈ স্মাৰ্ট নেতাৰৰ বিৰুদ্ধে যিহেতু ঠায়ে ঠায়ে এতিয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আজি বিজুলী ভৱন ঘেৰাও কৰিছে বিৰোধী ঐক্যত বিৰোধী ঐক্য বিজুলী ভৱন ঘেৰাও কৰিছে আমি দেখুৱাইছিলোঁ ইয়াত বহুত সংজ্ঞা ভূপেন বৰা দেখিবলৈ পোৱা গৈছে ৰূপজ্যোতি গগৈও আছে মুঠৰ ওপৰত বিৰোধী ঐক্যমূৰ আজি স্মার্ট মিটার সংস্থাপনের বিরোধিতার এনে ধরনের প্রতিবাদী কার্যসূচী গ্রহণ করেছে আর মুখ্যমন্ত্রী কয় যে মর আমার রাইজর ইমান মানুষ এটা ফ্রি চাউল দিবান দিব লাগিব অর্থ তো হল যে তেওঁলোকে সরকারি আসনির উপর নির্ভর করে পরিয়াল চলাই আছে তেনে সময়ত এই স্মার্ট মিটার যা বছরের তুলনায় এই বছর স্মার্ট মিটার লগোৱাৰ ফলত চাৰিগুণলৈকে মাচুল বৃদ্ধি পাইছে বুলি যিটো ৰাইজৰ অভিযোগ আৰু এই অভিযোগৰ ভিত্তিত গোটেই অসমতে বিভিন্ন দল সংগঠন এই যে নহয় যে চৰকাৰৰ বিৰোধী আমি কৰিছোঁ অসমৰ সকলো ৰাইজেই অকল বিজেপি কেইজনে কিজানি কৰা নাই দল সংগঠনে এই স্মাৰ্ট মিটাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে সেই গতিকে ৰাইজৰ কথা শুনি এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আজি এ এছ চি বি যোগেদি আমি কে পি ডিচেল যোগেদি মোৰ অসম চৰকাৰক দাবী জনাইছোঁ চৰকাৰৰ কিয় আকৌ কোচ মনোভাৱ মই নাজানো ইমান জিত কৰিব নাপায় ৰাইজৰ লগত এনেকুৱা জিত কৰিলে যোৰহাটত যেনেকৈ জিকি মেৰি জিকি মেৰি কৰি আছিলে তাৰপিছত এক লাখ চল্লিছ হাজাৰ ভোটৰ ওলটা বিপৰীত পাৰ্থী জিকি গ'ল চৰকাৰে এনেকুৱা শিক্ষা দিব আগন্তুক সময়ত পঞ্চায়তত হওক বা য'তেই হওক আনকি এতিয়া পঞ্চায়তত ডিলিমিটেশ্যনৰ সময়তো তেওঁলোকে ক'ত ভোট বেংক আছে ভোট বেংকৰ সন্ধানত ঘূৰি ফুৰিছে তাৰ ফলত জনগণৰ চব জেগাত প্ৰতিবাদ হৈছে সেই গতিকে চৰকাৰে ৰাইজৰ কাম কৰক ৰাইজে তেওঁলোকক ভাল বুলি ভাবিলে পুনৰ নিৰ্বাচিত কৰিব আৰু বিৰোধীক শাস্তি দিব কিন্তু যদি শাসনত বহি ৰাইজৰ অহিত চিন্তা কৰে প্ৰতিক্ষেপতে ৰাইজক যদি বিপদত পেলাব বিচাৰে তেতিয়াহ'লে ইয়াৰ জবাবদিহি আগন্তুক সকলো নিৰ্বাচনত হ'ব বিজেপিৰ এইটোতো তেওঁলোকে এতিয়া কিমান কৰিব মই নাজানো কিন্তু তেওঁলোকৰ বৰ আশাজনক মই এতিয়ালৈকে দেখা নাই এইটো এইকাৰণেই ক'ব লগা হৈছে যে আগতে তেওঁলোকে চল্লিছ পঞ্চল্লিছ লাখ কৰিছিলে এতিয়া আজি মই বাতৰি কাকতত পাইছোঁ তেখেতসকলে চৌব্বিছমান অতিক্ৰম কৰিছে আৰু মাত্ৰ পাঁচদিন আছে কিন্তু এইখিনি সময়তে বিভিন্ন অঞ্চলত ভাবুকি ওলাইছে যে কালি মুখ্যমন্ত্ৰীয়ে স্বীকাৰ কৰিলে যে আমি নিৰ্বাচনৰ সময়ত যি নিযুত মইনা যি দহ হাজাৰ টকীয়া বাইদেউ ফৰ্ম এইবিলাক দিছিলোঁ এইবিলাক বোলে তেওঁ বিজেপিৰ নেতাবিলাকৰ যোগেদি ছাৰ্ভে কৰিছিলে আৰু তেখেতে কিমান ডাঙৰ কথা কৈছে কালি যে চৰকাৰী ছাৰ্ভেৰ ওপৰত তেখেতৰ বিশ্বাস নাই এনেকৈ যদি নিজৰ চৰকাৰখনৰ বিষয়া কৰ্মচাৰীসকলৰ ওপৰত মুখ্যমন্ত্ৰীয়ে ৰাজহুৱাকৈ ডাঙৰ ডাঙৰ ডিছপ্লে ব'ৰ্ড লগাই বিশ্বাস নাই বুলি কয় তেতিয়াহ'লে চৰকাৰখনৰ কাম কাজৰ ওপৰত সন্দেহ উপজিবই আৰু এয়া যে ৰাজনৈতিকভাৱে যোৱা সময়ত ভোট কিনাৰ চক্ৰান্ত আছিল সেয়া স্পষ্ট হৈছে যোৱাবাৰ যিসকল মহিলাই বিজেপিক ছাপৰ্ট দিয়ে তেওঁলোকক এক নম্বৰত দিছে এইবাৰ কিন্তু মই গাইডলাইনটোত দেখিছোঁ যিসকল দিব্যাংগ যিসকল বিধৱা যিসকলৰ বেমাৰ আজাৰ এইবিলাকক ওপৰত দিছে আৰু যিসকল সধভা মহিলা তেওঁলোকক তলত দিছে সেই গতিকে চৰকাৰখনে যে ভোটৰ সিদ্ধান্ত লৈছিল ভোটৰ কাৰণে এই কাম কৰিছিল এয়া স্পষ্টভাৱে প্ৰমাণ হয় এইকাৰণেই হয় যে আগৰবিলাকেও নতুনকৈ এপ্লাই কৰিব লাগিব বুলি কৈছে অৰ্থাৎ আগৰ যে কোনোবাই যদি ভুলকৈ ফিটিং কৰি লৈছিলে ভোটৰ আশাত এইবাৰ চাগে তেওঁলোকে নাপাব সেই গতিকে এইবাৰ ভালকৈ হ'ব বুলি মই আশা কৰি আছো এয়া আছিলে বিৰোধী দলপতি দাবট শইকীয়া আৰু যিহেতু বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা বহু দল আছিলে অসম জাতীয় পৰিষদৰ পৰা লৰিণজ্যোতি গগৈ আছিলে এতিয়া চিত্ৰ বসুমতী আমাৰ লগত আছে আজিৰ এই প্ৰতিবাদ আপোনালোকৰ সভাপতিও আছিলে ভূপেন কুমাৰ বৰাও আছিলে কি ক'ব নে আচলতে ডাইনামিক মুখ্যমন্ত্ৰী অসমখনত যিটো অৰাজক যে কোনো স্মাৰ্ট মিটাৰৰ নামত যিটো মানে লুণ্ঠন চলাৰ যিটো ব্যৱস্থা সেইটোতো আশ্চৰ্যজনক কাৰণ এগৰাকী ডাইনামিক মুখ্যমন্ত্ৰী অসমখনক ভাৰতৰ ভিতৰত পাঁচ নম্বৰলৈ লৈ আহিম বুলি কোৱা মুখ্যমন্ত্ৰী যিখন অসম সেইখন অসমত এতিয়া জালা জালাখালৈছে ইলেক্ট্ৰিক বিল দি পেলাই স্মাৰ্ট মিটাৰৰ নামৰ স্মাৰ্ট ডকাইত কৰিছে স্মাৰ্টলি তেওঁলোকে এটা কমিশ্যনৰ অংক কৰিছে যিবিলাক স্মাৰ্ট মিটাৰ ছাপ্লাই কৰে তেওঁলোকৰ লগত তেওঁলোকে কমিশ্যনৰ অংক কৰিছে আৰু ৰাইজক লুটি পুতি খাইছে আৰু ৰাইজৰ পৰা লোট কৰি তেওঁ লোন যিটো ৰাজ্য চৰকাৰৰ নামত যিবিলাক লোন আনিছে ধাৰ মৰা ছিষ্টেম পৰিছে গতিকে এইখন চৰকাৰে জনসাধাৰণক লুটিবলৈ কাৰণে আহিছে লুটপাঠ কৰিবলৈ কাৰণে আহিছে গতিকে মুখ্যমন্ত্ৰীয়ে জনাব লাগে যে যে নিজেই ডাইনামিক মুখ্যমন্ত্ৰী যদি এই বিদ্যুতৰ বিল কেতিয়া তেওঁ নাইকিয়া কৰিব কেতিয়া স্মাৰ্ট মিটাৰ নাইকিয়া কৰিব সাংসদ অজিত কুমাৰ ভূঞা জাতীয় দল অসমৰ মুৰববী ৰাজ্যসভাৰ সাংসদ আজি প্ৰতিবাদৰ আপুনি অংশ লৈছিলে অকণ জনক হয় লৈছোঁ আমাৰ এইটো বিৰোধীসকল মঞ্চৰ প্ৰতিবাদ আপোনালোকে লক্ষ্য কৰিছে যে সমগ্ৰ অসমত এই অন্যায়ৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মাৰ একনায়কত্ববাদী সিদ্ধান্তৰ বিৰুদ্ধে সমগ্ৰ অসমত আজি আন্দোলন হৈছে কিন্তু এইখন আন্দোলন যিহেতু চৰকাৰ যিহেতু এক নায়কত্ববাদী তেওঁলোকে তালৈ কৰ্ণপাত কৰা নাই এতিয়া এ পি ডি চি এল চৰকাৰৰ মালিকানাধীন এ পি ডি চি এলে কাৰ স্বাৰ্থ পূৰণ কৰিছে আগতে সাত বাৰ মাচুল বৃদ্ধি কৰিছে এতিয়া আকৌ প্ৰি পেইড বুলি ক'লে ভাল হয় আচলতে প্ৰি পেইড স্মাৰ্ট মিটাৰ লগাইছে কিন্তু মোৰ প্ৰশ্ন যে অসমৰ সত্তৰ লাখ ডমেষ্টিক কনজিউমাৰ ঘৰুৱা গ্ৰাহকৰ পিছত তাৰ পিছত তেওঁলোকক কোনো ধৰণৰ ৰেহাই দিয়া হোৱা নাই ৰেহাই দিয়া হৈছে কেৱল ফেক্টৰী কিছুমানক আৰু ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰী কিছুমানক আপোনালোকে অনুসন্ধান কৰিলে গম পাব যে কি ধৰণে ফেক্টৰীবিলাকক ৰেহাই দিছে নানান অজুহাতত তেওঁলোকে ৰেহাই দিছে আৰু ৰেহাই দি পেলাই তাৰ যিটো সাধাৰণ প্ৰজাৰ ওপৰত বুলদোজাৰ চলাইছে গতিকে ইয়াক এনে অন্যায় আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ যে মানি লোৱা নাই আৰু এ পি ডি চি এলে আপোনালোকে ডাঙৰ তথ্য মই দিছোঁ যে তেওঁলোকে ছয় মাইলত তেওঁলোকৰ কাৰ্যালয়ত আদানি আৰু এটা কোম্পানীক বহিবলৈ অফিচ কৰিবলৈ সুযোগ দিছে এতিয়া আমাৰ প্ৰশ্ন হ'ল যে যিবোৰ মেনুফেকচাৰিং ইউনিট ইয়াত আছেনে নাই যদি আছে তাত ইনস্পেকশ্যন হৈছে নে নাই পৰিদৰ্শন হৈছে নাই টেষ্টিং হৈছেনে নাই এই প্ৰশ্নবোৰৰ উত্তৰ আমাক চৰকাৰে দিয়ক আৰু এখন এই সন্দৰ্ভত গোটেই বিষয়টোৰ ওপৰত এখন চেতপত্ৰ প্ৰকাশ কৰক আমি প্ৰত্যাহ্বান জনাইছোঁ আৰু এই প্ৰতিবাদ সোঁৱৰাই দিব খুজিছোঁ চৰকাৰক যে প্ৰতিবাদ চলিছে চলিব আৰু ই অব্যাহত থাকিব আৰু ই জোৰদাৰ হ'ব ধন্যবাদ আছিলে ৰাজ্যসভা সাংসদ তথা জাতীয় দল অসমৰ মুৰববী অজিত কুমাৰ ভূঞা ডাঙৰীয়া আৰু ইতিমধ্যে আজি বিৰোধী ঐক্য মঞ্চৰ আজি সভাপতি ভূপেন কুমাৰ বৰা তেখেত আৰু লগতে অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু ৰাইজৰ দলৰ বহুখিনি প্ৰতিনিধি আৰু আটাইকেইটা দলৰ চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ আৰু বিধায়ক নুৰুল হুদাকে আদি কৰি আমি নন্দিতা দাস বা ইয়াত মহিলা কংগ্ৰেছ সভাপতি মীৰা বৰঠাকুৰ সকলোকে আমি দেখিছিলো গতিকে আজি বিজুলী ভৱনৰ সন্মুখত বিজুলী ভৱন ঘেৰাও কাৰ্যসূচী স্মাৰ্ট মিটাৰ বাতিৰ কাৰণে কাৰ্যসূচী আজি প্ৰতিবাদী কাৰ্যসূচী পালন কৰিলে আৰু ইয়াত আমাৰ চিনিয়ৰ কেমেৰা প্ৰভাত সিঙৰ মই আমি উপস্থিত আছো বিপুল বৰ্মা হৈছে এ পি ডি চি এলৰ যি এইটি পাৰ্চেণ্ট ৰেভিনিউ আহে সেই ৰেভিনিউ কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিয়েল আৰু অফিচিয়েল ছেক্টৰৰ পৰা আহে ডমেষ্টিক ছেক্টৰত মাত্ৰ বিশ পাৰ্চেণ্ট ৰেভিনিউ পায় আৰু প্ৰি পেইড স্মাৰ্ট মিটাৰৰ কাৰণে চৰকাৰৰ নিৰ্দেশ আছে যে প্ৰি পেইড স্মাৰ্ট মিটাৰ কমাৰ্চিয়েল ইণ্ডাষ্ট্ৰিয়েল আৰু ব্লক লেভেলৰ পৰা আৰম্ভ কৰি হায়েষ্ট লেভেললৈকে অঞ্চলবিলাকত ইনষ্টল কৰিব লাগে হিমন্ত বিশ্ব শৰ্মাই এটা ৰাক্ষসৰ ৰূপ লৈছে সাধাৰণ মানুহক লুণ্ঠন কৰিবৰ কাৰণে সাধাৰণ মানুহক শোষণ কৰিবৰ কাৰণে তেওঁ দৈনিক নতুন নতুন হাথিয়াৰ সৃষ্টি কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰৰ এই লুণ্ঠন আৰু শোষণৰ অন্য এটা হাঠিয়াৰ হৈছে এই প্ৰি পেইড স্মাৰ্ট মিটাৰ এই প্ৰি পেইড স্মাৰ্ট মিটাৰ যেতিয়ালৈকে উদ্য নকৰে আজি মই হিমন্ত বিশ্ব শৰ্মাক ইয়াৰ পৰা সকীয়াই দিছো যে ছাব্বিছ লাখ মানুহৰ ঘৰত আপুনি স্মাৰ্ট মিটাৰ বহাই পেলাই যি ষড়যন্ত্ৰ কৰিছে যি লুণ্ঠন কৰিছে যদি অতি শীঘ্ৰে আপোনাৰ শুভ বৃদ্ধি উদয় হয় আপুনি স্মাৰ্ট মিটাৰ উদ্যোগ কৰক অন্য ঠাই শক্তিশালী গণতান্ত্ৰিক আন্দোলনৰ কাৰণে আপুনি সাজু হওক সমগ্ৰ অসমত এই প্ৰিপেইড স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত আমি বিৰোধী ঐক্য মঞ্চই সংগ্ৰাম আমি আৰম্ভ কৰিছোঁ আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ক'ব খুজিছোঁ যে ঊনষাঠি লাখ যিটো স্মাৰ্ট মিটাৰ তাৰ দহ পাৰ্চেণ্ট এশ পঁচিছ কোটি টকাৰ লক্ষ্য লৈয়ে সাধাৰণ জনতাক মাধমাৰ সোধোৱা হৈছে নেকি নে আদানীত তেওঁ ৰক্ষণাবেক্ষণ বা আদানীৰ ব্যৱসায় সম্প্ৰসাৰণ কৰিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই প্ৰিপেইড স্মাৰ্ট মিটাৰ সাধাৰণ জনতাক জাপি দি লুণ্ঠন চলাইছে আৰু তেওঁলোকৰ তেজ শুই খাবৰ কাৰণে উঠি পৰি লগাইছে গতিকে এতিয়া প্ৰিপেইড স্মাৰ্ট মিটাৰ লুণ্ঠনৰাজৰ নতুন আহিলা অতদিনে তেওঁলোকে অত্যাৱশ্যকীয় সামগ্ৰী আন আন গেছ পেট্ৰল ডিজেল এইবোৰৰ দাম বঢ়াই তেওঁলোকে চৰকাৰ চলাব পৰা নাই এতিয়া বিদ্যুৎ বিদ্যুতৰ তেওঁলোকে বিদ্যুতৰ যোগেদি মানুহক লুণ্ঠন চলাবৰ কাৰণে তেওঁলোকে আৰম্ভ কৰিছে স্মাৰ্ট মিটাৰ নালাগে প্ৰি পেইড স্মাৰ্ট মিটাৰ প্ৰয়োজন নাই একমাত্ৰ অসমত পঁয়ত্ৰিছ শতাংশ স্মাৰ্ট মিটাৰ ইতিমধ্যে লগাইছে গুজৰাটত এইটো বন্ধ কৰি থৈছে মহাৰাষ্ট্ৰত বন্ধ কৰি থৈছে বম্বে হাইকোৰ্টত ব্যইল হৈছে মই অসমৰ উচ্চ ন্যায়ালয়লৈ এখন পত্ৰ লিখি এই বিষয়ত চৰকাৰক জবাবদে কৰিবলৈ অনুৰোধ জনাইছোঁ কিন্তু এতিয়ালৈকে অসম চৰকাৰৰ গা লৰা নাই গোটেই অসমতে জনগণে কৰিছে মন্ত্ৰীসকলক কৈছে স্মাৰ্ট মিটাৰ লগালে মৃতব্যা হয় বিল কম হয় কিন্তু মই সমষ্টিৰ ৰাইজৰ পৰা গম পাইছো আমাৰ নিজৰ ঘৰত গম পাইছো স্মাৰ্ট মিটাৰ ফলত মিটাৰৰ মাচুল বৃদ্ধি হয় আৰু ইয়াৰ বিৰুদ্ধে অসমৰ জনগণে যি আন্দোলন কৰি আছে আমি আমাৰ সহমৰ্মিতা প্ৰকাশ কৰিছো চৰকাৰক স্মাৰ্ট মিটাৰ নাইকিয়া কৰি ব্ৰেকিং নিউজ গুৱাহাটীত ডকাইতৰ গুলীচালনা দিন দুপৰতে লুটপাত কৰি গুলীচালনা ডকাইতৰ শূন্যলৈ গুলি ফুটাই দুই দ্ৰুবৃতৰ পলাই পাণবজাৰত ডকাইতৰ লক্ষ্য ই ৰিক্সা চালক ই ৰিক্সা চালকক পিষ্টল দেখুৱাই লুটপাত চলাই দুই ডকাইতে দুই ডকাইতে লুটি নিলে নগদ ধন আৰু মোবাইল ফোন এখন হোটেলৰ পৰা আহি ই ৰিক্সাত উঠিছিল দুই দ্ৰুবৃত্ত যাত্ৰীৰূপী দুই ডকাইতে পিষ্টল দেখুৱাই ই ৰিক্সাখন লৈ যাব বিচাৰিছিল স্থানীয় লোকৰ তৎপৰতাত ই ৰিক্সাখন নিয়াত ব্যৰ্থ হয় দুয়োটা ডকাইত স্থানীয় লোক যেতিয়া তাত গোট খায় শূন্য গুলি চালনা করে দুই দুর্বৃত্ত স্থানের পর পলায়ন করে ঘটনাস্থলীত উপস্থিত পানবজার আৰক্ষীয়ে তদন্ত আরম্ভ করেছে আৰক্ষীয়ে তদন্ত প্রক্রিয়া লেহেমিয়া করার অভিযোগও ভুক্তভোগী আৰু এনেধৰণে মহানগৰীৰ মাজ ভাটতে এই ঘটনা সংঘটিত হৈছে পাণবজাৰত এই ঘটনা সংঘটিত হৈছে দিন দুপৰতে এই ঘটনা সংঘটিত হৈছে এই সময়ছোৱাত ইমান যান বাহন চলাচল কৰি থাকে তাৰ মাজতে এটা ঘটনা যে ডকাইতৰ ডকাইতে এনেধৰণে এখন ই ৰিক্সাত উঠি হাতত আনকি পিষ্টল লৈ আহিছে সকলোতকৈ ডাঙৰ কথা সেইটোৱে যে হাতত মুক্তভাৱে পিষ্টল লৈ আহিছে পিষ্টল দেখুৱাই ই ৰিক্সা লৈ যোৱাৰ চেষ্টা চলাই ভয় ভাবুকি দিয়ে তাৰপিছত যেতিয়া ৰাইজ তাত গোট খায় তেতিয়া ৰাইজৰ তৎপৰতাত ই ৰিক্সা চালক বা ই ৰিক্সাখন ই ৰিক্সা চালকজন ৰক্ষা পৰে কিন্তু হোটেলৰ আগত মানে দুজন উঠাইছিলো মানে ৰেল ষ্টেশ্যন এক নম্বৰত আহিব নুমি পেলাই ডাইৰেক্ট দুটা দুই পেলাই মাথাত দুটা পিষ্টল দি দিছে দিয়াৰ পিছত মোবাইল আৰু পইচা আৰু টমটম দুখন লাগে আৰু এজনে এইটো মানে আছে না আমাৰ এনেকে পটকে লাগি গ'ল গুচি গ'ল একে মানুহটো ভৰিখনৰ ওপৰত গুচি গাড়ীখন গুচি গ'ল গাই এই আগলৈকে আহিলো আহোতে টমটম দুটা আছিলে তিনিটা মান আছিলে মাটি দেওতে মানে সিহঁতে এনেকে ডাউৰি পেলাই তাতে যাই ভৰি ভিতৰত

আৰু এজন সেইফালে দৌৰিলে এজন সেইফালে দৌৰি মই সেইটো দেখা হল মানুহৰ হাতত মই দেখা নাই বন্ধু শব্দ মই শুনা নাই মই আহিছো মই গুচি গৈছো তেখেতে মানে অকলে তেখেতে আছিল ইতিমধ্যে প্ৰত্যক্ষদৰ্শীয়ে জনোৱা অনুসৰি গুলীৱাৰ শব্দ যিহেতু যি যিগৰাকী ই ৰিক্সা চালক তেওঁ কৈছে যে গুলী চালনা কৰিছে বা গুলী চলাইছে শূন্যলৈ গুলী ফুটাইছে তাৰপিছত তেওঁ কৈছে আৰক্ষীক খবৰ দিছে আহ এগৰাকী মহিলাই কৈছে যে আৰক্ষীয়ে কথাটো গুৰুত্ব সহকাৰে নাই লোৱা কিন্তু কথা হৈছে যে দিন দুপৰীয়া গুলী ই ৰিক্সা চালক ই ৰিক্সাখন লৈ যাবলৈ আহিছিল বুলি কৈছে যিয়ে নহওক আমি এই মুহূৰ্তত প্ৰিয়ব্ৰতৰ সৈতে সংযুক্ত হৈছো অধিক এই গোটেই ঘটনাটো সন্দৰ্ভত জনাব পাৰিব প্ৰিয়ব্ৰত বৰ্তমান আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে কিমান আচলতে সুৰক্ষিত গুৱাহাটী মহানগৰ মহানগৰবাসী কাৰণ দিন দুপৰতে যদি বা পুৱাৰ ভাগতে যদি এনেধৰণে নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে গুৱাহাটী মহানগৰবাসী তেন্তে গুৱাহাটী মহানগৰবাসী যি আৰক্ষী আছে আৰক্ষীৰ বাবে তাতকৈ লজ্জাজনক কথা হয়তো কোনোৱেই নাই একোৱেই নাই কাৰণ পুৱাৰ ভাগতেই এখন হোটেলৰ সমীপত উঠা এখন হোটেলৰ সন্মুখভাগত উঠোৱা দুজন যাত্ৰীয়ে এখন ই ৰিক্সা চালকক এনেধৰণৰ ব্যৱহাৰ কৰিছে বা এনেধৰণে মূৰত কাহিনীচন কাহিনী আৰু সমান্তৰালকৈ যদি কোৱা হয় ই ৰিক্সাখনো কাহিনী নিবৰ বাবে চেষ্টা চলাইছিল তেন্তে দিন দুবৰতে বা পুৱাৰ ভাগতেই এনেধৰণৰ এটা কাম কৰিবলৈ সাহস কৰা সেই দুৰ্বৃত্তসকল গুৱাহাটী অলিয়ে গলিয়ে আচলতে পিন্ধিনে ঘূৰি ফুৰিছে নেকি বা গুৱাহাটী মহানগৰীত ইমানবোৰ আচলতে বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে যে বহুতো বন্ধুক সেই বন্ধুকবোৰৰ আচলতে যি কাগজ পত্ৰ থাকিব লাগে বা যি আচলতে ডকুমেণ্ট থাকিব লাগে লাইচেঞ্চ থাকিব লাগে আছেনে নাই তাক লৈ বৰ্তমান সময়ত প্ৰশ্ন উত্থাপন হৈছে বা ক'ৰ পৰা আহিছে এই বন্ধুসমূহ বহুতো নিৰাপত্তাহীনতাত ভুগিছে নেকি বহুতো মহানগৰবাসীয়ে কাৰণ পুৱাৰ ভাগত সাধাৰণতে দেখিবলৈ পোৱা যায় যে পুৱাৰ ভাগত যিসমূহ ব্যক্তি আচলতে পাটভ্ৰমণলৈ যায় পাটৰ ভ্ৰমণলৈ যোৱাৰ সময়ত বহুতো মহিলা ডিঙিৰ পৰা চেইন চুৰি কৰি লৈ যোৱা দেখিবলৈ পোৱা যায় হাতৰ পৰা মোবাইল থপিয়াই লৈ লৈ যোৱা দেখিবলৈ পোৱা যায় ঠিক তেনেদৰে আজিৰ ভাগতো আৰু এটা খুব গুৰুত্বপূৰ্ণ অঞ্চল পাবৰি কাৰণ গুৱাহাটী মহানগৰী যি আৰু এয়া আমি আকৌ এবাৰ কৈছো দিন দুপৰতে ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু যেতিয়া ডকাইতি কৰিব নোৱাৰিলে তেতিয়া শূন্যলৈ গুলীচালনা কৰিছে পুনৰ নাবালিকা ধৰ্ষণ প্ৰায় এমাহৰ ভিতৰতে ঢিঙত থলুৱা হৈছে দ্বিতীয়টো নাবালিকা ধৰ্ষণ কাণ্ড দুটা কামনাৰ বলি হৈছে এগৰাকী নাবালিকা ফজাইল আহমেদ ইছৰাফিল হুছেইন নামৰ দুটা লম্পতে কিশোৰীগৰাকীক বলপূৰ্বকভাৱে মটৰ চাইকেলত উঠাই নি বলাৎকাৰ কৰে কিশোৰীগৰাকীক ধৰ্ষণৰ পাছৰে পৰা দুই অভিযুক্ত পলাতক হৈ আছে ঢিঙৰ লাঠিয়ামাৰী চৰত এজাহাৰ দাখিল কৰিছে ইতিমধ্যে দুই ধৰ্ষণকাৰীৰ সন্ধানত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে শেহতীয়াকৈ জানিব পৰা মতে নিৰ্যাতিতা কিশোৰীগৰাকীক নাৰী গৃহলৈ স্থানান্তৰ কৰা হৈছে ইয়াৰ পূৰ্বে বাইশ আগষ্টতো ঢিঙত দলবদ্ধ ধৰ্ষণ কাণ্ড সংঘটিত হৈছিল সেই ঘটনাৰ চাঞ্চলে মাৰ ন যাওঁতে পুনৰ এগৰাকী কিশোৰীক ধৰ্ষণ কৰাৰ ঘটনা সংঘটিত হ'ল ঢিঙত আম ন যি ঘটনা যি ঢিঙৰত যি এগৰাকী কিশোৰীক যি ধৰ্ষণ কৰা হৈছিলে সেই ঘটনা এমাহ নহওঁতেই পুনৰ ঢিঙৰে লাঠিয়ামাৰীৰ ওচৰত পুনৰ এক এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে সেয়া আৰু সেই খবৰ পোহৰলৈ অহাৰ লগে লগে তীব্ৰ চাঞ্চলৰ সৃষ্টি হৈছে আমি বৰ্তমান উপস্থিত আছোঁ নগাঁও চিকিৎসা মহাবিদ্যালয়ত নগাঁও চিকিৎসা মহাবিদ্যালয়ত কিশোৰীগৰাকীক লৈ অনা হৈছিলে আৰু কিশোৰীগৰাকীৰ স্বাস্থ্য সুস্থিৰ হোৱাৰ পিছত স্বাস্থ্য পৰীক্ষাৰ পিছত কিশোৰীগৰাকীক লৈ যোৱা হৈছে নগাঁৱৰ নাৰীগৃহলৈ আমি পুনৰ এটা কথা উল্লেখ কৰিব লাগিব যে ঢিঙত যি ঘটনা সংঘটিত হৈছিলে এগৰাকী কিশোৰীক তিনি পাখণ্ডই যি ধৰ্ষণ কৰাৰ পিছত সেই ঘটনাৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্যতে প্ৰতিবাদৰ জোৰা উঠিলে সমগ্ৰ ৰাজ্যতে তীৱ প্ৰতিবাদ হৈছিলে আৰু সেই ঘটনাৰ পিছতেই আৰক্ষীয়ে তফজ্জুল ইছলাম নামৰ যিটো মূল অভিযুক্ত তফজ্জুলক গ্ৰেপ্তাৰ কৰিছিলে আৰু তাৰপিছত আন দুই যি অভিযুক্ত আছিলে যি যি ভাষণ আছিলে যি গোলাব উদ্দিন আৰু ফৰিদুল এই দুয়োটাই আৰক্ষীৰ ওচৰত আত্মসোপন কৰিছিলে কিন্তু সেই ঘটনাৰ পিছত যি ধৰণৰ প্ৰতিবাদ হৈছিলে সমগ্ৰ ৰাজ্যতে যি প্ৰতিবাদৰ জোৰা উঠিছিলে ঢিঙৰ ৰাইজ যিদৰে ওলাই আহিছিলে স্বচস্পভাৱে ঢিং পাই স্তব্ধ হৈ পৰিছিলে সেই ঘটনাৰ পিছত সকলোৱে কিন্তু ভাবিছিলে বা সকলোৱে আশা কৰিছিলে যে এনেধৰণৰ ঘটনা কেতিয়াও ঢিঙতাৰ সংঘটিত নহ'ব কিন্তু সেই ঘটনাৰ এমাহেই পাৰ নহ'ল ঢিঙৰে লাঠিয়ামাৰী চৰত পুনৰ এগৰাকী কিশোৰীক নিৰ্যাতন কৰা হ'ল এইবাৰ এই কিশোৰীগৰাকীয়ে নিজৰ আইতাকক নদীৰ ঘাটত থ'বলৈ গৈছিলে কণমানী ভাতৃৰ সৈতে আৰু যিহেতু লাখিয়ামাৰী চৰদৰে এইসমূহ চৰত যোগাযোগৰ একমাত্ৰ সমলচিছে নাও গতিকে নদীত ঘাটত উঠাবলৈ দিনৰ এঘাৰ বজাত বুধবাৰে বুধবাৰে দিনত এই ঘটনা সংঘটিত হৈছিলে আৰু তাৰপিছত সেই নদীৰ ঘাটলৈ গৈ থকা অৱস্থা যেতিয়া আইতাকক থৈ ঘূৰি আহিছিলে সেই সময়তে ইছৰাফিল আৰু ফুজাইল নামৰ দুই পাখণ্ডই মটৰ চাইকেলতে সেই কিশোৰীগৰাকীক অপহৰণ কৰি লৈ যায় আৰু কিছু আঁতৰত থকা এখন যি জাৰনীত নি পেলাই কুকাৰ্য সংঘটিত কৰে আৰু এই ঘটনাৰ পিছত প্ৰায় নিশা আঠ বজাত গৈ পৰিয়ালৰ লোকে ধিং আৰক্ষী থানাত এই সন্দৰ্ভত জনায় আৰু এই সন্দৰ্ভত জনাৰ পিছত আৰক্ষীয়ে ওৱান ছেভেণ্টি নাইন ডব্লি টুৱেণ্টি ফ'ৰ নম্বৰত এটা গোচৰ ৰুজু ৰুজু কৰি ইছৰাফিল হুছেইন আৰু ফুজাইল আহমেদক বিচাৰি অভিযান অব্যাহত ৰাখে কিন্তু বৰ্তমানলৈকে ইছৰাফিল আৰু ফুজাইলক আৰক্ষীয়ে আটক কৰিব পৰা নাই দুয়োগৰাকী বৰ্তমানৰ পলাতক হৈ আছে কিন্তু এটা কথা অতি চিন্তনীয় যে ঢিঙত এনে এটা ঘটনা হোৱাৰ পিছত পুনৰ কিয় এনে অপৰাধী অপৰাধ কৰিবলৈ কোনো ভয় নকৰিলে কিয় এনে ঘটনা কৰিবলৈ সাহস কৰিলে এই ঘটনা সময়ত কিন্তু ৰাইজক চিন্তিত কৰি তুলিছে ঢিঙত যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিব সেই সময়ত কিন্তু ঢিঙৰ ৰাইজে কৈছিলে যে এতিয়া আমাৰ কিশোৰী যুৱতী সুৰক্ষিত নহয় ইয়াত বিদ্যালয়লৈ যাবলৈ পঠিয়াবলৈ ভয় লাগে স্কুললৈ পঠিয়াবলৈ ভয় লাগে আৰু সেই কথাই যেন সঁচা প্ৰমাণিত হৈছে লাঠিয়ামাৰীৰ ঈশ্বৰত যি ঘটনা সংঘটিত হ'ল সেই ঘটনাই পুনৰ উদঙাই দেখুৱাইছে যে এতিয়াও কিন্তু ঢিঙৰ ৰাইজে নিজকে সুৰক্ষিত অনুভৱ নকৰে বা সুৰক্ষিত অনুভৱ কৰাৰ থল নাই গতিকে এই বিষয়সমূহ অতি চিন্তাজনক আৰু আমি পুনৰ এটা কথা উল্লেখ কৰিব লাগিব যে ৰাইজে কৈছে যিহেতু চক্ৰই তপজোলক নিৰপৰাধী সজাবলৈ অহৰহ লাগি আছে তপত জোলৰ হৈ পেলাই যি বিভিন্ন তপত জোলক আৰক্ষীয়ে পঞ্চাশ লাখ টকাৰ টোপ দিছে বিভিন্ন ধৰণৰ প্ৰচাৰ কৰিছিলে সংবাদ মাধ্যমত

লগতে বিভিন্ন স্থান অভিযান অব্যাহত ৰাখিছে কাৰণ যিহেতু ঢিঙৰ এইসমূহ চৰৰ পৰা প্ৰায় অপৰাধীয়ে গৰৈমাৰী শিক্ষয়িত্ৰী অপহৰণ কালি অৱশেষত আত্মসমৰ্পণ গোৱালপাৰাৰ বগুৱান থানাত অপহিত শিক্ষয়িত্ৰীসহ আত্মসমৰ্পণ কৰিলে নুৰুল ইছলামে ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ এগৰাকী শিক্ষয়িত্ৰীক অপহৰণ কৰিছিল নুৰুল ইছলামে ওঠৰ ছেপ্তেম্বৰত ড্ৰাগছ আসক্ত নুৰুল ইছলামে অপহৰণ কৰিছিল শিক্ষয়িত্ৰীগৰাকীক নুৰুল ইছলামক অপহৰণত সহায় কৰিছিল আন চাৰিজন যুৱকে অপহৃত শিক্ষয়িত্ৰীগৰাকীৰ ঘৰ হৈছে গৰৈমাৰী হাতী পৰা গাঁৱত গৰৈমাৰী থানাত পাঁচজনকৈ ব্যক্তিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ইফালে শিক্ষয়িত্ৰীগৰাকীক অপহৰণ কৰাৰ পাছতে পৰিয়ালৰ লোকক ফোন কৰি আৰক্ষীক নজনাবলৈ ভাবুকি দিছিল নুৰুল ইছলামে নুৰ ইছলামক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ সময়ত আমাৰ গাঁৱৰে যুৱক এটা নুৰুল ইছলাম পিতা ইব্ৰাহিম আলী আৰু তেওঁৰ লগত তেওঁ পিতৃয়ে মিলিটোক অপহৰণ কৰি লৈ যায়

উাপন হৈছে আৰু যোৱা নিশা এই নুৰ ইছলামে তেওঁ অৱহিত শিক্ষয়িত্ৰী গৰাকীক লৈ মানে গোৱালপাৰাৰ বগৱান থানাত আত্ম সমৰ্পন কৰিছিলে আত্মসমৰ্পন কৰাৰ পিছত যোৱা নিশা আঢ়ামান বজাত গৰমিৰ আৰক্ষীয়ে কিশোৰী গৰাকী মানে শিক্ষয়িত্ৰীগৰাকী আৰু নুৰ ইছলামক এ চমজি লৈছে ইতিমধ্যে বৰ্তমান সোধ পোছা অব্যাহত ৰাখিছে আৰু সোধা পোছাৰ পিছতহে গম পোৱা যায় প্ৰকৃত কাৰণ ধন্যবাদ জনাইছো আপোনাক আৰু সময় হৈছে চম বাণিজ্যিক বিৰতি